রাজ্যত পুনৰ আৰম্ভ হৈছে কা বিৰোধী বিভিন্ন প্ৰতিবাদী কাৰ্যসূচী। সমগ্র রাজ্যৰ লগতে আজি পাহাৰীয়া জিলা কাৰ্বি আংলঙতো সদ অসম ছাত্ৰ সন্থা আৰু 30টা জনগোষ্ঠীয় সংগঠনৰ আহ্বান ক্ৰমে কাৰ্বি আংলং জিলা ছাত্ৰ সন্থাই বোকাজানত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বাহিৰ কৰে এক বিশাল বাইক ৰেলী। আসুৰ বোকাজান কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি প্ৰতিবাদকাৰীসকলে সমগ্ৰ অঞ্চলটোত কাৰ বিৰুদ্ধে বিভিন্ন শ্লোগানেৰে ৰাজপথ উত্তাল কৰি তোলে। বাইক ৰেলীত অংশগ্ৰহণ কৰা সদ অসম ছাত্ৰ সন্থাৰ সহকাৰী সম্পাদক সৰজুন হানসেই কেন্দ্ৰীয় চৰকাৰে জাতিধংসী কা বলবৎ কৰি বাংলাদেশীসকলক সংস্থাপন কৰা কাৰ্য কেতিয়াও সহ্য কৰা নহ'ব বুলি ব্যক্ত কৰে। ৰাইজৰ অমত জাতিধংসী কা অসমত বলবৎ কৰিলে তাৰ বাবে জগৰীয়া হ'ব অসম চৰকাৰ, যাৰ বাবে পৰৱৰ্তী সময়ত চৰকাৰে জংগী গণতান্ত্ৰিক প্ৰতিবাদৰ সন্মুখীন হ'ব বুলিও মন্তব্য কৰে সহকাৰী সম্পাদকগৰাকীয়ে। আজি সদ অসম ছাত্ৰ সন্থাৰ লগতে 30টা জনগোষ্ঠীয় সংগঠন আব্বাৰ মূৰমে সদ কাৰ্বিআংলং জিলা ছাত্ৰ সন্থাত আজি বোকাজানত বাইক ৰেলী জৰিয়তে কা বিৰোধী আন্দোলন আৰম্ভ কৰিছোঁ। যিহেতু কেন্দ্ৰীয় চৰকাৰে তেওঁলোকে কা ৰুলছ কেতিয়া ইমপ্লিমেণ্ট কৰিব কৈছে, গতিকে আমি এই বাইক ৰেলীৰ জৰিয়তে তেওঁলোকক স্পষ্টকৈ কৈ দিব বিচাৰিছোঁ যে অসমৰ ৰাইজ আৰু উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজ কেতিয়াও কা মানা নাছিলে আৰু কা কেতিয়াও নামানে, সেইটো স্পষ্ট কথা। দ্বিতীয় কথা হ'ল, অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি সকীয়াই দিব বিচাৰিছোঁ যাতে কা যদি তেওঁলোকে আমাক বাংলাদেশীসকলক জাপি দিব বিচাৰিছে তেন্তে অনাগত দিনত আমাৰ তীব্ৰ আন্দোলন হ'ব। লগতে আমাৰ দাবী আছিলে যে যিসকল বাংলাদেশী আছিলে তেওঁলোকক আইডেণ্টিফাই কৰি তেওঁলোকক নিবদ্ধ কৰিব লাগে অতি সোনকালে, যিটো আমাৰ অসম আন্দোলন চলিছিলে 6 বছৰে। কিন্তু অসম চৰকাৰে যিটো প্ৰতিশ্ৰুতি দিছিলে বিজেপি চৰকাৰে যে জাতি ভেটি মাটি, কিন্তু যদি আমাৰ জাতি নাথাকে তেনে আমাৰ মাটিও নাথাকিব। গতিকে আমাক অসমত পুনৰবাৰ আকৌ বাংলাদেশী অবৈধ বাংলাদেশী জাপি দিব, এইটো আমি কেতিয়াও মানি ল'ব নোৱাৰোঁ। আৰু এইকাৰণে অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে অতি সোনকালে কা বাতিল কৰিব লাগিব বুলি আমাৰ দাবী। আৰু আমাৰ লগতে আমি এটা কথা স্পষ্ট আৰু ঘুকাই দিব বিচাৰিছোঁ, যেতিয়া অনাগত দিনত তেওঁলোকে যদি এই কাখন বাতিল নকৰে তেন্তে আমাৰ জংগী আন্দোলন হ'ব, আৰু এই জংগী আন্দোলনত যদি কিবা ঘটনা যদি হয় তেন্তে অসম চৰকাৰে দায়িত্ব ল'ব লাগিব। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ তালব, হোম নৰ্থ ইষ্ট। নিউজ 12 অসম নৰ্থ ইষ্ট, যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।